চৰকাৰে যিটো এতিয়া পদক্ষেপ লৈছে সেই পদক্ষেপটোৰ জৰিয়তে দিয়েই এই বেদখলকাৰীসকল উচ্ছেদ হ'ব আৰু এইটো কোনো কাৰণতে বন্ধ নহয় আৰু এইটো মানে ইতিমধ্যে চৰকাৰে স্পষ্টভাৱে কৈছে যে আমি বেদখলটো আমি উচ্ছেদ কৰিবই লাগিব এতিয়া চৰকাৰে যিখিনি সেই কথাটো মানে আগতেও কোৱা হৈছে যে পাঁচখন মানে প্ৰথম পাঁচখন ৰাজ্যৰ ভিতৰত অসমখনক এখন ৰাজ্য হিচাপে মানে প্ৰতিষ্ঠা কৰিব লাগিব সেইটো কৰিবৰ কাৰণে যিখিনি পদক্ষেপ তেখেতসকলে লৈছে সেইটো অতি আদৰণীয় আমি তেওঁলোকক ধন্যবাদ জনাইছোঁ এটা জাতীয় ইচ্ছুক লৈ ইয়াত কোনো ৰাজনৈতিক কথা নাই অসমীয়া জাতি আজি সংকটৰ গৰাহত এই গৰু খুঁটিত যি কাণ্ড হৈ গ'ল আমাৰ আৰক্ষীৰ যথেষ্ট বাহিনী সেই বাংলাদেশী সন্দেহযুক্ত মিয়া বাংলাদেশীৰ আক্ৰমণত আহত প্ৰাপ্ত হ'ব লগা হ'ল আৰু এই গৰু খুঁটি উচ্ছেদ ঘটনাৰ বাবে কংগ্ৰেছ দল তথা বিৰোধী কিছুমান পাবত গজা জাতীয় সংগঠনে যি ৰাজনীতিৰ পোহাৰ মেলিছে যাৰ কাৰণে সমগ্ৰ বিশ্বত অসমক মানে ভাৰতক মানে তল তললৈ নিবলৈ যি এক ৰাজনৈতিক চক্ৰান্ত সৃষ্টি কৰিছে এই চক্ৰান্তৰ বিৰুদ্ধে আজি অসম গণ পৰিষদ তথা আমগুৰি সমষ্টিবাসী ৰাইজে আজি ওলাই আহিছে